ৰঞ্জনে ঘৰলৈ ফোন নকৰা কাৰণে আজি হেনো তেওঁ নিজেই তাইলৈ ফোন কৰিব। অঁ কি অঁ, বৰ্তাৰে ৰঞ্জনলে ফোন নকৰে নহয়, গুণগুণলেহে কৰিব। বিয়াৰ ইমান বছৰ পিছত যে মই কথাটো জানিলো, ইয়াৰ বাবে কিন্তু মই তোমাকেই দোষ দিম। ইমান দিনে আমাৰ পৰা কথাটো কেলে লুকুৱাইছিলা? নাই, আমি আচলতে এতিয়ালৈকে এইবিলাক কথা ভবা নাই। কিয়, তোমাৰ ৱাইফে তোমাৰ লগত এইবোৰ কথা ডিছকাছ কৰা নে? অৰ্ধাংগিনী আজিৰ খণ্ডটো উপভোগ কৰক নিশা 8:30 বজাত।